এনিহা আপোন ঘৰখনত কটাই আজি উভতিল বৰপথৰ বৰজীয়ৰী লাভলিনা পুৱাই ঘৰৰ পৰা উত্তৰ প্ৰদেশলৈ যাত্ৰা লাভলিনাৰ আজি লক্ষ্ণৌত উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে অসম কন্যা লাভলিনাক জনাব সম্বৰ্ধনা বৰপথৰ পৰা পুৱাৰ ভাগতে পিতৃৰ সৈতে গুৱাহাটীলৈ বুলি ৰাওনা হৈছে গুৱাহাটীৰ পৰা বিয়লি 3:40 বিমান যোগে লাভলিনা লক্ষ্ণৌলৈ যাব লক্ষ্ণৌত আদিত্যনাথ চৰকাৰে লাভলিনাক 1 কোটি টকা প্ৰদান কৰিব ইফালে এবছৰৰ পিছত আপোন ঘৰখনত মাতৃৰ সৈতে নিশাৰ আহাৰ গ্ৰহণ কৰিলে অলিম্পিক জয়ী লাভলিনাই মঙলবাৰে বৰপথাৰ হাইস্কুলত অনুষ্ঠিত বিশাল সম্বৰ্ধনা সভাত অংশগ্ৰহণৰ পিছতে পোনে পোনে ঘৰত উপস্থিত হয় স্বগৃহত উপস্থিত হৈ আবেগী হৈ পৰিল লাভলিনাৰ লগতে পৰিয়ালৰ প্ৰতিগৰাকী সদস্য দীৰ্ঘদিনৰ পিছত নিজ কন্যাক কাষত পাই হুকহুকাই কান্দি উঠিল মাতৃৰ মামনি বৰগোহাঁই আৰু কিছু মুহূৰ্ত কেমেৰাত বন্দী হৈছে আমি দেখুৱাইছোঁ এয়া নিশাৰ আহাৰ গ্ৰহণ কৰাৰ মুহূৰ্ত যিহেতু কালি লাভলিনাৰ পচন্দৰ আহাৰ তৈয়াৰ কৰা হৈছিল ঘৰত আৰু ঘৰৰ পৰিয়ালৰ লোক উপস্থিত আছিল পুৱাৰ ভাগৰে পৰা আৰু লগতে এই কথাও কোৱা হৈছে যে যিহেতু লাভলিনাক আদৰিবৰ বাবে বাসগৃহত পেণ্ডেল দিয়া হৈছিল বা পৰিয়ালৰ লোকে ওচৰ চুবুৰীয়াই মত বিনিময় কৰিবৰ বাবে আৰু সন্ধিয়াৰ ভাগত লাভলিনা নিজ গৃহত উপস্থিত হয় মাতৃৰ সৈতে সাজ খোৱাৰ পিছত নিশাটো ঘৰতে কটায় আজি পুৱাৰ ভাগতে ইতিমধ্যে গুৱাহাটীলৈ বুলি আহিছে আৰু গুৱাহাটীৰ পৰা 3:40 উত্তৰ প্ৰদেশলৈ বুলি ৰাওনা হ'ব লাভলিনা মাতৃ সকলো আছেনে সকলো আছেনে চাগে মই তাৰ আবেগী হৈ পৰিছে আমি দেখুৱাইছোঁ প্ৰতিদিন টাইমৰ দৰ্শন সৰু ভণ্টিক আচলতে পুষ্পবৃষ্টি আচলতে ইয়াত ঘৰলৈ আদৰিছে চাকি বন্তিৰে ঘৰলৈ অসমীয়াৰ যি আচলতে পৰম্পৰা সেই পৰম্পৰাগতভাৱে লাভলিনা আদৰিছে আৰু লাভলিনা এই মুহূৰ্তত আবেগী হৈ পৰিছে আৰু এই মুহূৰ্তত চাওক কিমান সুন্দৰভাৱে সাৱতি ধৰিছে এই মুহূৰ্তৰ আবেগিক পৰিৱেশ আমি দেখুৱাইছোঁ আমি দৰ্শকসকলক দেখুৱাই আছোঁ চাওক কেনেধৰণৰ উঠিলক উঠিলক